হিমালয়নত ৰক্তি মে লগাই দিলে এক্সজস এক্সজস সাউন্ড কিন্তু বুম লাগিছে। তাৰপিছত তাৰ বাইকত লগালে ফগলেম এটা হালধীয়া এটা বগা কৰি দিছে। ইয়াত ইয়াত কি কিবা কভাৰ থাকে নেকি? অহ এই এইটো ছিষ্টেম, এই লেন্সখন কবা পৰি থাকি আহিলে, হে লেন্সখন কবা পৰি থাকি আহিলে, এই লেন্সখন কবা পৰি থাকি আহিলে, লেন্স থাকে ইয়াত দুখন কবাত পৰি থাকিলে বোলে। আকৌ জেং এটা হৈ গ'ল। প্ৰব্লেমৰ যিটো লেন্স এটা থাকে ন, মানে এটা য়েল্ল' কালাৰ এটা জ্বলে, তাৰপিছত যদি লেন্সটো ছাইড কৰি দিয়ে তেতিয়া আকৌ বগা কৰি জ্বলে। মানে তাকে লেন্সখন বোলে পৰি থাকি আহিলে ক'ৰবাত, তাকে আকৌ দুবাৰ ফালি মেলি গৈছে সি। আহিছে নাই সি চাচোন, কি ক তই ঘৰত একবাৰ ফোন কৰি চাচোন, ঘৰত ঘৰত ঐ অলপ পকা সাউণ্ড দিছে, কিন্তু বহুত হেভি সাউণ্ড দিছে। এক্সজষ্টো চেঞ্জ কৰি দিলে, ফাৰ্ষ্টতে ক'লে বল তিনিচুকীয়া যাম বুলি, তাৰপাছত কি হৈ গ'ল মানে ঘৰত মই যেতিয়া হেলমেট নিবৰ কাৰণে সোমালোঁ সিহঁতৰ ঘৰত, তাৰপিছত চাইছোঁ এটা লেণ্ডস্কেপ নাই যিটো মানে ফগলেম্বৰ, তাৰপিছত সি মানে দেখাই নাই হৈছিলে। যেতিয়া সি দেখি পালে সি মানে চক হৈ গ'ল। তো আকৌ ৰাস্তাৰ ফালে আকৌ বিচাৰি গ'লোঁ ফগলেমৰ কভাৰটো, তাৰপিছত নাই নাপালে, লবে পেলালে আকৌ ট্ৰেইন গেট বুম বৰিং বে এই টাইমটোৱে। কি হ'ব এতিয়া কভাৰটো পাই নাই বেলেগকৈ, অফলাইন নাই হে দেখিলি বুলিয়ে মই মনে কৰা নাই আকৌ। মই ভাবিছোঁ তই এটা হালধীয়া জ্বলাবি এটা বগা জ্বলাবি বুলি ভাবি আছো, কোনবা নাই অথনি এনেকুৱা হোৱা নাছিলে। হা লগালো যে, তাৰপিছত এইটো মুনিয়া লগ পালে, মানে ষ্টেণ্ড পৰি আছে ঠিকে আছে, চাউণ্ড মজা আছে। ৰকেটৰ নিচিনা সোমাই দিছে এই। ক'ত যাবি এতিয়া, হা কি কাম আছে, হা বাই পাছ বুলি তই কৈ দিলি ফাৰ্ষ্টতে, ইছমে মেৰা ঘাটা তেৰা কুছ নহি যাতা।
কত যাবে বর্তমান আমি মায়ের ঘরে যা সার হবে আগে ভি দেখ সকতে হ্যাঁ দেখ সকতে এসে রেসিং না মোটো ব্লগিং করতে মোটো ব্লগিং করতে রেসিং কই দিয়ে তুমি দেখো ক্যা ক্যা হ্যাঁ इसमें लिखा है छोला भटूरा 3 हाँ और एक्स्ट्रा भटूरा 3 ये लिखा है स्वीट्स बोल के 40 रुपये कोई मिठाई लिया ठीक है हाँ पानी बोतल 1 लिखा है एक हाँ। और मिठाई लिखा है ना हाँ मिठाई लिखा है छोला भटूरे टेस्ट करा हल और आज